পূৰ্বাঞ্চলৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰ্বাচনী প্ৰচাৰ মৰাণ আৰু গহপুৰৰ নিৰ্বাচনী সভাত কংগ্ৰেছক সুধৰ সমালোচনা যোৰহাট লোকসভা সমষ্টিৰ নিৰ্ণায়ক ভূমিকাৰে ভোটাৰ তালিকাত অন্তৰ্ভুক্ত ডেৰ লাখৰো অধিক যুৱ ভোটদাতা বি কে নিৰ্বাচনী প্ৰচাৰ অভিযান তুংগত বি পি এফৰ আক্ৰমণাত্মক প্ৰচাৰ অভিযান নিৰ্বাচনত ভোটদাতাৰ অংশগ্ৰহণ বৃদ্ধিৰ বাবে ৰাজ্যৰ বিভিন্ন ঠাইত সজাগতা কাৰ্যসূচী ৰূপায়ণ বাক্সাত মহিলাৰ সজাগতা সমদল মালয়েছিয়াৰ ইপত আজলান শ্বাহ কাপ হকী প্ৰতিযোগিতাৰ ফাইনেলত দক্ষিণ কোৰিয়াৰ বিৰুদ্ধে ভাৰতৰ আশাপূদ্বিতা জুলি শৰ্মা বৰুৱা এতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি অসম আৰু অৰুণাচল প্ৰদেশত নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছে উজনি অসমৰ ডিব্ৰুগড় জিলাৰ মৰাণত আজি পুৱা এখন নিৰ্বাচনী সভাত ভাষণ দি কংগ্ৰেছ দলক তীক্ষ্ণ আক্ৰমণৰ লক্ষ্য কৰি লয় ভাষণ প্ৰসংগত তেওঁ কয় যে স্বাধীনতাৰ পিছত প্ৰায় সত্তৰ বছৰ কাল দেশৰ শাসনৰ দায়িত্বত থাকি অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ উন্নয়ন সাধনৰ পৰিৱৰ্তে উন্নয়নৰ দিশত বাধাৰহে সৃষ্টি কৰিছিল আৰু ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনে যোৱা পাঁচ বছৰে চৰকাৰৰ দায়িত্বলৈ অহাৰ পৰা এই ক্ষেত্ৰত এক ব্যাপক পৰিৱৰ্তন সাধন কৰিবলৈ সক্ষম হৈছে তেওঁ কয় যে অসমৰ জনজাতিসকলৰ সৰ্বাংগীন উন্নতিৰ বাবে তেওঁৰ চৰকাৰে ব্যাপক ব্যৱস্থা হাতত লৈছে আৰু ফলপ্ৰসূভাৱে আঁচনিবোৰ ৰূপায়ণ কৰিছে सरकार कांग्रेस ने ऐसी सरकार चलाई है जिसने भारत जैसे विराट देश की पहचान एक पीड़ित देश की बना दी थी एक बेचारा बापड़ा गरीब अब आपको तय करना है दमदार सरकार चाहिए या फिर दागदार सरकार चाहिए ডিব্ৰুগড় আৰু যোৰহাট লোকসভা সমষ্টিত বিজেপি প্ৰাৰ্থীক ভোট দিবলৈ তেওঁ আহান জনায় ইয়াৰ আগতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও সভাত ভাষণ প্ৰদান কৰে প্ৰধানমন্ত্ৰীয়ে পিছত ইতিহাস প্ৰসিদ্ধ গহপুৰত আয়োজিত এখন নিৰ্বাচনী সভাত ভাষণ প্ৰদান কৰি বিজেপিৰ লখিমপুৰ সমষ্টিৰ প্ৰাৰ্থী আৰু তেজপুৰ সমষ্টিৰ প্ৰাৰ্থী দুগৰাকীৰ সমৰ্থনত ভোটদান কৰিবলৈ আহান জনায় ভাষণ প্ৰসংগত মোদীয়ে বিজেপিৰ পাঁচ বছৰে কাৰ্যকালৰ খতিয়ান দাঙি ধৰে আৰু দীৰ্ঘদিন ধৰি অসমবাসীক উপেক্ষা কৰি অহা বুলি কংগ্ৰেছ দলক তীৱ সমালোচনা কৰিছে ইয়াৰ আগতে প্ৰধানমন্ত্ৰীয়ে আজি অৰুণাচল প্ৰদেশৰ আলোত তেওঁৰ প্ৰথমখন নিৰ্বাচনী সভাত ভাষণ প্ৰদান কৰে মোদীয়ে কয় যে বিজেপি চৰকাৰে অৰুণাচল প্ৰদেশক দেশৰ ঢাল হিচাপে গণ্য কৰি ৰাজ্যখনৰ দ্ৰুত উন্নয়নৰ বাবে সকলো ব্যৱস্থা গ্ৰহণ কৰিছে মোদীয়ে কয় যে বিগত পাঁচ বছৰত তেওঁ ত্ৰিছ বাৰ অৰুণাচল প্ৰদেশ ভ্ৰমণ কৰিছে কিন্তু আগৰ প্ৰধানমন্ত্ৰীসকল তিনি দশকৰ মূৰতহে আহিছিল তেওঁ কয় যে ৰেলৱেৰ মানচিত্ৰত অন্তৰ্ভুক্ত হ'বৰ কাৰণে অৰুণাচল প্ৰদেশে সাতটা দশক অপেক্ষা কৰিবলগীয়া হৈছিল ভাষণ প্ৰসংগত মোদীয়ে কংগ্ৰেছ দলৰ চোকা সমালোচনা কৰে আগন্তুক লোকসভা নিৰ্বাচনত যোৰহাট লোকসভা সমষ্টিৰ ভোটাৰ তালিকাত দুহেজাৰ চৈধ্য চনৰ লোকসভা নিৰ্বাচনৰ তুলনাত ডেৰ লাখৰো অধিক নতুন ভোটদাতাৰ নাম অন্তৰ্ভুক্ত হৈছে এই বৃহৎ সংখ্যক ভোটদাতাই এইবাৰৰ নিৰ্বাচনৰ নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰাৰ সম্ভাৱনা আছে যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত দহটা বিধানসভা সমষ্টিত দুহেজাৰ চৈধ্য চনৰ এঘাৰ লাখ ঊনানব্বৈ হাজাৰ চাৰিশ ছয়াশীগৰাকী ভোটদাতাৰ বিপৰীতে এইবাৰ ভোটদাতাৰ সংখ্যা হৈছে প্ৰায় তেৰ লাখ তিৰাশী হাজাৰ আঠশ বাসত্তৰগৰাকী নতুন ভোটদাতাসকলৰ সৰহসংখ্যকৰে বয়স ওঠৰৰ পৰা একৈছ বছৰৰ ভিতৰত আহোম আৰু চাহ জনগোষ্ঠীয় ভোটদাতাৰ প্ৰাধান্য থকা যোৰহাট লোকসভা সমষ্টিত এই দুই ভোটবেংকৰ সমান বিভাজন হলে নতুন প্ৰজন্মৰ ভোটদাতাসকলে যিকোনো প্ৰাৰ্থীৰ ৰাজনৈতিক ভৱিষ্যত সলনি কৰাৰো অৱকাশ আছে কোকৰাঝাৰত ৰাজনৈতিক দলসমূহৰ নিৰ্বাচনী প্ৰচাৰ ক্ৰমাৎ তীৱতৰ হৈ উঠা পৰিলক্ষিত হৈছে বি পি এফৰ প্ৰাৰ্থী প্ৰমীলা ৰাণী ব্ৰহ্মৰ সমৰ্থনত কালি বাক্সা জিলা বৰমা বিধানসভাৰ সমষ্টিৰ বাগানপাৰাত এখন নিৰ্বাচনী সভা অনুষ্ঠিত হয় সভাত ভাষণ দি বি টি চিৰ প্ৰধান হাগ্ৰামা মহিলাৰীয়ে বি টি চিৰ উন্নয়ন ত্বৰাঘিত কৰাৰ বাবে কাম কৰি যাব বুলি দোহাৰে মন্ত্ৰী চন্দন ব্ৰহ্ম ৰাজ্যসভাৰ সাংসদ বিশ্বজিৎ দৈমাৰী বিধায়ক মনেশ্বৰ ব্ৰহ্ম আদিয়ে ভাগ লোৱা সভাখনত বিভিন্ন দল সংগঠনৰ পাঁচ শতাধিক লোকে বি পি এফ দলক আনুষ্ঠানিকভাবে যোগদান করে বাক্সা জিলাৰ তামুলপুৰত কালি সদ্ধিয়া বি পি এফৰ সভাপতি হাগ্ৰামা মহিলাৰী বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাস আৰু এ জি পিৰ সভাপতি অতুল বৰাৰ মাজত এক ৰুদ্ধদাৰ বৈঠক অনুষ্ঠিত হৈ যায় সভাখনত কোকৰাঝাৰ লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী প্ৰমীলা ৰাণী ব্ৰহ্মকে ধৰি কেইবাগৰাকীও দলীয় নেতা উপস্থিত আছিল পাছত নেতাকেইগৰাকীয়ে ঐক্যবদ্ধভাৱে নিৰ্বাচনী যুঁজত অংশগ্ৰহণ কৰিবলৈ আটাইকেইটা দলৰ নেতা কৰ্মীক আহান জনায় ৰঞ্জিত দাসে কয় যে কোনো অবড়ো দল নাই আৰু নৱ কুমাৰ শৰণীয়াৰ বড়ো অবৰু বিভেদকামী ৰাজনীতি এইবাৰ বি টি এচলিব বি টি চিৰ প্ৰধান হাগ্ৰামা মহিলাৰীয়ে প্ৰমীলা ৰাণী ব্ৰহ্মৰ জয় এশ শতাংশ নিশ্চিত বুলি দাবী কৰে কোকৰাঝাৰ লোকসভা সমষ্টিত এগৰাকী উচ্চ শিক্ষিত কবি সাহিত্যিক ছাব্বিছ বছৰীয়া প্ৰাৰ্থী বিৰাজ ডেকা দেশৰ ভিতৰতে সৰ্বকনিষ্ঠ লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী হিচাপে পৰিগণিত হৈছে ডেকাই সমষ্টিটোৰ পৰা চি পি আইমৰ মনোনীত প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে কালি বিজনিত এখন কৰ্মীসভাত ভাষণ দিয়াৰ পাছত ডেকাই সাংবাদিকৰ আগত কয় যে কেন্দ্ৰত বিজেপি আৰু তেওঁলোকৰ সহযোগী দলসমূহক পৰাজিত কৰা নিবনুৱা যুৱকসকলৰ সমস্যা সমাধান কৰা আৰু কেন্দ্ৰত এখন ধৰ্ম নিৰপেক্ষ গণতান্ত্ৰিক চৰকাৰ গঠন কৰাৰ দিশত গুৰুত্ব দি তেওঁ প্ৰতিদ্বন্দ্বিতা শ্লোগানে আচলতে আমি যিবিলাক প্ৰশ্ন উত্থাপন কৰিছো দলে পাঁচ নম্বৰ কোকৰাঝাৰ লোকসভা সমষ্টিত আমাক প্ৰাৰ্থী হিচাপে আগবঢ়াইছে আমাৰ পাৰ্টীয়ে তিনিটা মূল বিষয় লৈ এইবাৰ নিৰ্বাচন অৱতীৰ্ণ হৈছে চি পি আই এম এল লিবাৰেচন দলৰ অসম ৰাজ্যিক সমিতিয়ে আগন্তুক লোকসভা নিৰ্বাচনত বিজেপি দলক ক্ষমতা শ্বোধ কৰিবৰ কাৰণে বিৰোধী ভোটসমূহ একত্ৰিত কৰাৰ স্বাৰ্থত অসমত প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ পৰা আছে কিন্তু বাওঁপন্থী প্ৰাৰ্থীৰ লগতে প্ৰয়োজন সাপেক্ষ কংগ্ৰেছ দলকো চি পি আই এম এল লিবাৰেচনে সমৰ্থন কৰিব আজি গুৱাহাটী লোকসভা নিৰ্বাচনৰ ঘোষণা পত্ৰ প্ৰকাশ কৰি দলটোৰ সম্পাদক ৰুবুল শৰ্মাই কয় যে দলে দুৰ্নীতি নিবনুৱা সমস্যা নাৰীৰ সুৰক্ষা শ্ৰমিকৰ মৰ্যাদা অধিকাৰ সুনিশ্চিত কৰা আদিক প্ৰধান সমস্যা হিচাপে ঘোষণা পত্ৰত সন্নিৱিষ্ট কৰিছে অসমত আছো নে আমাৰ পশ্চিমবংগ দুখন তেনেকুৱা কৰিমগঞ্জ আৰু হাইলাকান্দি লোকসভা সমষ্টি বিজেপিৰ প্ৰাৰ্থী কৃপানাথ মল্লাই সমষ্টিটোৰ বিভিন্ন অঞ্চলৰ নিৰ্বাচনী প্ৰচাৰ অভিযান তীৱ কৰি তুলিছে আজি তেওঁ বদৰপুৰত বিজেপিৰ কৰ্মীসকলৰ এখন সভাত ভাষণ দি ঘৰে ঘৰে প্ৰচাৰ অভিযান চলাবলৈ দলীয় কৰ্মীসকলক আহান জনায় সভাখনত বিজেপিৰ ৰাজ্যিক উপ সভাপতি বিশ্বৰূপ ভট্টাচাৰ্যই সম্বন্ধিতে কেইবাগৰাকীও দলীয় নেতাই অংশগ্ৰহণ কৰে অসমৰ মুখ্য নিৰ্বাচনী বিষয়াৰ নিৰ্দেশ মৰ্মে গাঁৱে গাঁৱে থকা জীৱিকা সখীৰ ভিতৰৰ বাক্সা জিলাৰ মুছলপুৰৰ সমীপৱৰ্তী দক্ষিণ হাদেৰী জীৱিকা সখী সবিতা দাসৰ নেতৃত্বত বাষষ্ঠিত আম্মসহায়ক গোটে আজি এক সজাগতা সমদল উলিয়াই এই সমদলৰ জৰিয়তে মহিলাসকলে গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰক যোগ্য প্ৰাৰ্থীক ভোটদান কৰক আদিত ধ্বনি দি ভোটদানৰ সপক্ষে সজাগতা সৃষ্টিৰ প্ৰয়াস কৰে সংসদীয় নিৰ্বাচনৰ ভোটদাতা ৰাইজক ভোটদানৰ বাবে সজাগ কৰাৰ উদ্দেশ্যে নগাঁও জিলা নিৰ্বাচন বিভাগে আজি উপায়ুক্ত কাৰ্যালয় চৌহদত এখন বাটৰ নাট অনুষ্ঠিত কৰে গুৱাহাটীৰ অংকুৰ নামৰ বেচৰকাৰী সংস্থাটোৱে নিৰ্বাচন আয়োগে কেনেকৈ নিৰ্বাচনত ই ভি এম মেচিনসমূহত ভি ভি পেট ব্যৱহাৰ কৰিব আৰু দিব্যাংগসকলক কেনেকৈ ভোটদানস্থলীলৈ যোৱাৰ ব্যৱস্থা কৰিব সেই সন্দৰ্ভত বাটৰ নাটৰ জৰিয়তে ৰাইজক সজাগ কৰাৰ প্ৰচেষ্টা চলায় যোগ নিৰ্বাচন সম্পৰ্কে ৰাইজৰ মাজত সজাগতা সৃষ্টি কৰিবলৈ আমি আপোনালোকৰ মাজলৈ আহিছোঁ আৰু এইখিনি কাম কৰাত আমাক সহযোগ কৰাইছে নগাঁৱৰ উপায়ুক্ত শ্ৰীযুত যাদৱ শইকীয়া ছাৰে তেখেতলৈ আমাৰ অশেষ ধন্যবাদ জ্ঞাপন আজি মালয়েছিয়াৰ ইপত অনুষ্ঠিত হ'বলগীয়া চুলতান আজলান শ্বাহ কাপ হকী প্ৰতিযোগিতাৰ ফাইনেলত দক্ষিণ কোৰিয়াৰ বিৰুদ্ধে ভাৰত অৱতীৰ্ণ হৈছে প্ৰতিযোগিতাৰ লীগ খেলসমূহত শ্ৰেষ্ঠত্ব প্ৰতিপন্ন কৰিবলৈ সক্ষম হোৱা ভাৰতে এইবাৰ খিতাপ জয়ৰ গভীৰ প্ৰত্যাহাৰে ফাইনেলত অৱতীৰ্ণ হৈছে ইয়াৰ আগেয়ে প্ৰতিযোগিতাৰ অন্তিমখন লীগ খেলত ভাৰতে পলেণ্ডক দহ শূন্য ব্যৱধানত পৰাজিত কৰে এইবাৰ প্ৰতিযোগিতাত ভাৰতৰ ষ্ট্ৰাইকাৰ মনদ্বীপ সিঙে সৰ্বমুঠ সাতটা গ'ল দিয়ে ওদালগুৰি জিলাৰ পানেৰি থানাৰ অন্তৰ্গত নুনাইপাৰা চাহ বাগিচাত কালি অনুষ্ঠিত মহিলা বন্ধ্যকৰণ শিবিৰত বাগিচাখনৰ এগৰাকী মহিলাৰ বন্ধ্যাকৰণ অস্ত্ৰোপচাৰৰ সময়ত তেওঁৰ স্বাস্থ্যৰ অৱনতি ঘটে ততাতৈয়াকৈ মহিলাগৰাকীক উন্নত চিকিৎসাৰ বাবে মঙলদে অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় যদিও তেওঁৰ মৃত্যু ঘটে চিকিৎসকৰ গাফীৰত ফলতে মহিলাগৰাকীৰ মৃত্যু হোৱা বুলি অভিযোগ তুলি বাগিচাখনৰ যথেষ্ট সংখ্যক শ্ৰমিকে প্ৰতিবাদ সাব্যস্ত কৰি তদন্তৰ দাবী কৰে পিছত অৱশ্যে আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰে চিৰাং জিলাৰ বহু ঠাইত চোৰাং কাঠৰ ব্যৱসায় চলি থকাৰ লগতে অবৈধ কাঠফলা কল চলি থকাৰ অভিযোগত আৰক্ষীয়ে কালি বাঙালডুবাৰ হালবাৰীত আৰু হাদানপাৰা গাঁৱত অভিযান চলাই দুটা কাঠফলা কল জব্দ কৰাৰ লগতে বৃহৎ পৰিমাণৰ মূল্যবান কাঠো জব্দ কৰে চিৰাং জিলাৰ ভাৰত ভূটান সীমান্তৰ বনাঞ্চল চোৰাং কাঠৰ কাৰবাৰীয়ে তহিলং কৰিছে যদিও প্ৰশাসনে প্ৰতিৰোধক ব্যৱস্থা নোলোৱা বুলি স্থানীয় ৰাইজে অভিযোগ কৰিছে বাতৰি শেষ হোৱাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ উত্তৰ পূৰ্বাঞ্চলৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰ্বাচনী প্ৰচাৰ মৰাণ আৰু গহপুৰৰ নিৰ্বাচনী সভাত কংগ্ৰেছক সুধাৰ সমালোচনা যোৰহাট লোকসভা সমষ্টিৰ নিৰ্ণায়ক ভূমিকাৰে ভোটাৰ তালিকাত অন্তৰ্ভুক্ত ডেৰ লাখৰো অধিক যুৱ ভোটদাতা নিৰ্বাচনী প্ৰচাৰ অভিযান তুংগত বি পি এফৰ আক্ৰমণাত্মক প্ৰচাৰ অভিযান নিৰ্বাচনত ভোটদাতাৰ অংশগ্ৰহণ বৃদ্ধিৰ বাবে ৰাজ্যৰ বিভিন্ন ঠাইত সজাগতা কাৰ্যসূচী ৰূপায়ণ বাক্সাত মহিলাৰ সজাগতা সমদল মালয়েছিয়াৰ ইপত আজলান শ্বাহ কাপ হকী প্ৰতিযোগিতাৰ ফাইনেলত দক্ষিণ কোৰিয়াৰ বিৰুদ্ধে ভাৰতৰ আসাম্ৰদ প্ৰতিদ্বন্দ্বিতা